মই কব আছিল কি ঘর ভাড়া তো ললি কিন্তু মানুষ বড়াই নলবি হ্যাঁ তহতরতো ঠিক নাই তহতর মিতির কুটুম্বরও অভাব নাই ইটু খুদিবা গাঁও কা আদমি সিটু খুদিবা গাঁও কা আদমি পিছত খবর ললে গম পাবা ইটুর সিটুর পরা ঘর বিশ ত্রিশ কিলোমিটার দূরত আর এই কেওঁত কিমান বিশ্বাস করেছিল ইউ ঠকবাজি উলালে হ্যাঁ নাই নাই এইবার কেওঁতক এৰি দিয়া নহব পয়সা পাতিও মই সব উলিয়াম হ্যাঁ ইমান দিনে মোর স্বার্থ আসলে কারণে মই রই আছিল আৰু নহব ঘরখন নহয় মানুহবোৰলে চাওক মোলে চাওক হৈৰা ইমান বছৰে একেজনী মানুহকে চাই আছো আমনি লাগি গৈছে অবশ্যই মানুহজনী বেলেগ হোৱা হলেও কথা বেলেগ আছিল কি কি বেলেগ মানুহ চোৱা কথা কৈছে মোলে চাওক হেৰি ৰবচোন মোক বাৰু মাজি বুলি কবলগীয়া চেহেৰা হৈছে নেকি বুজিছে আমি এনেকে থাকিলে নহব আমি সকলোৱে জাগিব লাগিব কি কথা কয়হে কেও জগিবলৈ আমি কিবা কুকুৰ মেকুৰি নেকি তেৰি বৰা জগিব নহয় হে জাগিব লাগিব অত বছৰে আমি শোষণৰ বলি হৈ আছিলো আমাক সকলোৱে শোষণ কৰিছিল শোষণ কৰি আছে কোনে আমাক শোষণ কৰিছে কিয় আমাৰ মাইকী মানুহবোৰে মনে মনে কওকহে বৰাণীয়ে শুনি এই মই বৰাণী কথা কোৱা নাই নহয় আমাৰ মাইকী মানুহবিলাকৰ কথাহে কৈছো এই কি কথা কয়হে মাইকী মানুহ মানে বৰাণী কি মোৰ মাইকী নহয় নেকি কথাটো পাহৰিছিলোৱে বুজিছে বৰা মোৰ মানুহজনীয়ে মোক জ্বলা কলা খুৱাই মাৰিছে পাৰোঁতেনে এই লোকৰ ঘৰত চাহৰ জুতি ল'বলগীয়া হৈছেনে সেইকাৰণে ৰাতি মই চিন্তা কৰি এই সিদ্ধান্তত উপনীত হৈছোঁ নিৰ্যাতিত পুৰুষ সন্থা এটা খুলিম হেৰি কেওঁ এইবোৰ চব ঘৰ ঘৰ কি কাহানী আপোনাৰ যেনিবা বেছি মোৰ অলপ কম নহ'লেনো বাৰু চাহ কাপ মই আপোনাক বনাই দিবলগীয়া হয়নে সেইবাবে এই সিদ্ধান্ত লৈছোঁ হেৰি অন্য মানুহ এজনীৰ কথা ক'ব নোৱাৰি লোকৰ মানুহ এজনীৰ প্ৰশংসা কৰিব নোৱাৰি চিধাই ধৰিব হেৰি আপোনাৰ অমিকীৰ লগত কিহৰ ইমান লেটিপেটি ইফালে আকৌ নিজেই অভিজিত দা অদেৱজিত দা ঋতু দা এইবোৰৰ নাম কৈ ততেই নেপায় এৰা আপোনাৰতো তিনিজনতে সামৰণি মাৰিছে মোৰতো আৰু ভোট কেন্দ্ৰৰ লিষ্টখন পূৰা মাতি দিয়ে তথাপি একো ক'ব নোৱাৰো বুজিছেনে এটা কাম কৰোঁ বুজিছেনে বৰা নিৰ্যাতিত পুৰুষ সন্থা এটা খুলি দিওঁ আপুনি ছেক্ৰেটাৰী হ'ব মই প্ৰেচিডেণ্ট হ'ম হেৰি মাৰিব খুজিছে হে মই ছেক্ৰেটাৰী হ'ব লাগিলে মোৰ ঘৰলৈ সদায় অগ্নি নিৰ্বাপক বাহিনী আহিব লাগিব ছেক্ৰেটাৰী নহ'লে আকৌ নিৰ্যাতিত পুৰুষ সন্থা কেনেকৈ হ'ব এটা কাম কৰোঁ দিয়ক কি কাকতিকে ছেক্ৰেটাৰী দায়িত্বটো দি দিওঁ কাৰণ কাকতি আমাতকৈ অলপ বেছি স্বাধীন আপুনি বেয়া কথা কোৱা নাই কাকতিৰ লগত এই বিষয়ে ডিছকাছ কৰিব লাগিব হ'বৰা মই বেয়া চিন্তা কৰা নাই নহয় নাই একেবাৰে বেয়া চিন্তা কৰা নাই কিন্তু কেইজন নিৰ্যাতিত পুৰুষ আগবাঢ়ি আহিব সেইটোহে ডাঙৰ কথা সেইটো হয় আপুনি ভাল কথাই কৈছে হ'ব মই আহোঁ দিয়ক আহিছোঁ দেই অঁ বৰা কিবা ৰুটি জলপানৰ যোগাৰ কৰিছিলে নেকি উঠিয়েই দিলোঁ নহয় সদ্যহতে মই তেনেকুৱা বেয়া চিন্তা কৰা নাই এটা কাম কৰক আপুনি গৈ থাকক অঁ আৰু এটা কথা কি ভুলতো এইবোৰ কথা আমাৰ এওঁৰ আগত নক'ব নহ'লে আপোনাৰ যিখনে মুখ মাইকী মানুহ দেখিলে ক'ব নোৱাৰা হৈ যায় নহয় আপুনি বৰ তিৰোতা খেৰুৱা মানুহ দেই এনেই কাকতিয়ে এইটো উপাধি দিয়া নাই আহিছোঁ কেওঁতে একেবাৰে বেয়া চিন্তা কৰা নাই দেই নহ'লে এইচবৰ যেনেকৈহে উৎপাত বাঢ়িছে তিনিশ বাইছ তিনিশ তেইছ তিনিশ চৌব্বিছ তিনিশ পঁচিছ তিনিশ ছাব্বিছ তিনিশ সাতাইছ তিনিশ আঠাইছ তিনিশ ঊনত্ৰিছ তিনিশ ত্ৰিছ তিনিশ একত্ৰিছ তিনিশ বত্ৰিছ তিনিশ তেত্ৰিছ তিনিশ চৌত্ৰিছ এই হৈ যাব অ' বাইদেউ গুড মৰ্ণিং ভালে আছ আপুনি মোক দেখি হাইলাইট যি কিবা খেলি মেলি হ'ল নেকি না নাই তোৰ চব ঠিকে আছে তিনিশ ঊনপঞ্চাছ মানে খোজকাঢ়িছো দিনটো এনেকৈ দহ হাজাৰ খোজকাঢ়িলে স্বাস্থ্যৰ কাৰণে ভাল খোজকাঢ়োতো ভালটো মই দিনটোত কিমান খোজকাঢ়ো অফিচত ডিউটি যদি কেছ চেছত কিবা যাব লগা হয় মই খোজকাঢ়িয়ে যাওঁ গাড়ীত নাযাওঁতো সেইকাৰণেতো মোৰ স্বাস্থ্যটো ভালে আছে মা কচোন বাইদেউ আপুনি আৰু আহিলে যি
কথাটো কি? হে কলিতা, তুমি এবিলাক চিন্তা কৰি থাকিলে তোমাৰ অফিচলৈ দেৰি হ'ব, তুমি চোৱা এতিয়া। তেৰি মা কচোন, কিবা খেলি মেলি হ'ল নেকি? ইমান যে হাঁহিছিল, ইমান হাঁহিহঁতৰ পাত্ৰ হ'লো যি, মোৰতো ঠিকে আছে। কলিতা, মুখত মানে দাগ নপৰে, মানে বয়সৰ চাপ নপৰে, মানে সদায় দেখা হৈ থাকিব পাৰি। আপুনি সেইকাৰণে হাঁহি আছে, মই আৰু কিবা বেলেগ বুলিয়ে ভাবিছিলো। অ বাইদেউ, আচৰিত কৈছিলে। নহয় নহয়, আমাৰ এখেত আচাৰ্যই কৈছে। অ তেতিয়াহ'লে মই হাঁহিম বাইদেউ। তিনিশ চল্লিছ, তিনিশ একচল্লিশ, তিনিশ বিয়াল্লিছ, তিনিশ তিয়াল্লিছ, তিনিশ চৌৰাল্লিছ। কিহে কাকতিদা, এনেকৈ কেণ্টিনত বহি চাহ খাইছে যে, মোক কোৱা হলে মই ৰুমলৈকে লৈ গলোহেঁতেন। আৰা, কেণ্টিনত বহি চাহ খোৱাৰ মজাই বেলেগ বুইছা। হলেও এনেকৈ পিয়ন চকীদাৰৰ লগত বহি আৰু সন্মানৰ কথা আছে দিয়কচোন। আৰা, কিহৰ সন্মান হে? আৰু সন্মান বোলা বস্তুটো নিজৰ বুইছানে? এই যে ঘোষকৰ কিছুমান অফিচাৰ জেলত সোমাই আছে, তাৰে দুই এটা ভি আই পি ভি ভি আই পি কয়দীৰ বাহিৰে বাকীবিলাক এইটো বেলেগ চোৰ ডকাইতৰ লগতে লাইন কৰি ভাত ল'ব লগা হৈছে, হয়নে নহয়? তাততো তোমাৰ অফিচাৰ গিৰি উৰিয়েই গ'ল দেখোন। অ, তাৰমানে আপুনি অভ্যাস কৰিছে নেকি? কিহৰ অভ্যাসে? জেলত একেলগে খোৱাৰ। আৰা, তুমি যে জয়ন্ত দাসৰ নিচিনা ইমান থাৰ্ড ক্লাছ কমেডি কৰিব পাৰা মই জানাই নাছিলোঁ, বুজা? অৱশ্যে তুমি ঠিকেই কৈছা, অফিচাৰবিলাকে এনেকৈ থকা খোৱাৰ অভ্যাস কৰি ৰাখিব লাগে। কিন্তু মই ভাবোঁ মই সেই অভ্যাস নকৰিলেও হ'ব, কাৰণ তোমালোকে এইটো দেখিয়ে আছা। জানো জানো কাকতিদা, মই এনে ধেমালিহে কৰিছিলোঁ। আপুনি ঠিকে আছে কাৰণে আমাৰ অফিচৰ সকলো ঠিকে আছে, গুড়ি ঠিক বাবে ডাল পাতো ঠিকে আছে। আরে বাপ রে বাপ, কি কথা কইছে আই গটো! আই আপা, আই গটো সহায় কাপ দে, ইমান ভাল ভাল কথা কইছে। দিয়ক দিয়ক, আজি বাৰু আপোনাৰ পইচাৰে খাওঁ, বেলেগ এদিন মোৰ পইচাৰে খুৱাই দিম। কাকতিদা, ভাড়াঘৰ খালী আছেনে? আছে। বাই দা ৱে, ভাড়াঘৰৰ কথা সুধিলা যে, কিয় নে ঘৰৰ অমতত বিয়া কৰাই ঘৰত ৰাখিব নোৱাৰি এতিয়া ভাড়াঘৰত ৰাখিবা? অ কাকতিদা, এইটো জীৱনতে তিতা মিঠা জ্বলা টেঙা সকলো পাইছোঁ, আৰু এজনী চপাই লৈ এইবিলাক হজম কৰিবলৈ নাই। আৰা, ধেমালিয়ে কৰিছোঁ। কাক লাগে? মোৰ লগৰে এটাক লাগে, এ এছ টি চিত কৰে, ভাড়াঘৰ লৈ থাকে। মাক ঢুকালত বাপেক অকলশৰীয়া হ'ল, তাকে ইয়ালৈ লৈ আহিব বিচাৰিছে। ঘৈণীয়েকজনীৰ সৈতে একেটা ৰুমতে তাৰ অসুবিধা হয়, সেইকাৰণে দুটা ৰুম থকা এটা ভাড়াঘৰ লাগে। আৰা, মাষ্টাৰ ৰোলত নকৰেতো? তেনেকুৱা মাষ্টাৰ ৰোলত কৰা এটাই বৈদ্যন জ্বলাই থৈ গৈছে। নাই নাই, পাৰ্মানেণ্ট, দৰমহা পাতিও ৰেগুলাৰ। খালি তাৰ ঘৈণীয়েকৰ পৰাহে অলপ অশান্তি, মানে অনবৰতে খেচ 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 খেচ। প্ৰত্যেকখন সংসাৰত এইবিলাক থাকিবই, আৰু যিখন সংসাৰত পৰিবাৰৰ খেচ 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 নাথাকে, জানিবা তাতেই গণ্ডগোল আছে। সেই সংসাৰৰ পৰিবাৰৰ কাৰোবাৰ লগত কৰেং মাৰেং আছে। আৰু এইবিলাক বাদ দিয়া, এটা কাম কৰিবা, মানুহজনক মোৰ তালৈ পঠিয়াই দিবা, খৰচৰ চাই লওক। এই আপাই, পইচা কিমান হ'ল? হাঁহিছো বুইছ, হাঁহি থাকিলে হেনো বয়সৰ চাপ নপৰে। ওমা, এই গোটেই আইডিয়াটো তোমাৰ মূৰত কোনে সোমোৱাই দিলে? দেউতাৰে বুইছ, দেউতাৰে কৈছে, তয়ো হাঁহি থাকিবি, তেতিয়া তোৰ বয়সৰ চাপ নপৰে। ভাড়াঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, এয়াৰটেল, ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক, গাৰ্মি কোকাৰো চিম্ফনী, লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে, ৱেষ্টমল, হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেজেল, ফি ৱাশ, কেণ্ডিড ডাষ্টিং পাউডাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ, চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, অন্নপূৰ্ণা, ঘি ইজ গুড, হৰলিক্স, মেগী নুডলছ, চেভেন আপ, হম তো হে লাইক দিছ, হায়াৰ এচি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ। ঐ ৰাখোনাচোন, কি হ'ল এনেকে কুকুৱা সোমাই আহিছে যে? আৰে
হাম ইয়া পে রেতে না ভাড়াঘর লিছে ভাড়াঘর লৈছা ইয়া সি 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 আমার মানে ভাড়াঘর মানে তো বড় আসুইত মানুহ দে জিটি মানুহ ঘর ভাড়া দি দিয়ে আমার স্ট্যান্ডার্ড না থাকিব না কা হুয়া কোন তাকলিফ বা কি তাকলিফ বা মুঠতে তুমি ইয়াত থাকিব নোৱাৰা মতলব কি মতলব মুঠতে তুমি হা নাহি র শক্তি ফাইনাল কথা আরে কাহে নাহি পারিম হা আর লিসু মালিক সে বাত করিছু এসে কেনে সে নাই হগা না এ মালিকে কলে নহব নহয় আমার ভাড়া দিয়ার কথা আছে আচ্ছা তুমি কি কাম করা হজম আছো হজম হটো কি আর নাপিট চুল বানাও দাড়ি বানাও হা নাপিট মালিক খুড়াও মানে মানু আর মানুহে আমাক কত থাকো বলি খুদিলে আমি কও হেমন্ত কাকতির ভাড়া ঘর থাকু ইয়াক খুদিলে ইউ কব হেমন্ত কাকতির ভাড়া ঘরতে থাকে মানুহে আমাক কি ভাবিব আমার ইজ্জত তো কত থাকিব এনেকে নহব দেই ইয়াক ইয়ার পৰা খেদিব লাগিব এ তুমি যোৱা আমাৰ মালিক খুৱাৰ লগত কথা পাতি লম যোৱা কা হুৱা কু ছবি সমজ নাই এ হব যোৱা ও শুনাচোন তোমাৰ হাতত খনি আছে নেকি খনি হা ৰে আরে হিন্দুস্তানী আদমি আসু খাইনি নেই খালে সে কাসন হোগা তুমি হামরে লিয়ে ভি বানাইয়েগা ফট ইয়া ইমান খাহ মুর পড়া খইনি লাগে ফট আরে হাম সেই খাইনি লাগে হাম কহি ভাগাতা হ্যাঁ কা আদমি হ্যাঁ পাঁচ সারা শ্বশুর কনাতি এনেকে নহব দেই আমার ইজ্জতের কথা এটা আছে আজি মালিক খুড়ার লগত কথাটো পাতিব লাগিব সাধারণ চুলি কটা মানুষে মোক মাজি বুলি কই দিলে হা সহ্য করব পারি হা অকনো নোৱাৰি দে নোৱাৰি চাও চাপ পৰিছে নেকি নাই নাই মোৰ কামত আহিছে হাঁহিব লাগিব মই একদম হাঁহি থাকিব লাগিব কিন্তু অথনিৰ পৰা তুমি যেনেকে ঘূৰি ফুৰিছা মানুহে বলিয়া হোৱা বুলি কব এইবোৰ বলিয়া হোৱাৰ লক্ষণ সেই তিনিআলিটোত যে এটা বলিয়া থাকে সিহে এনেকে ঘূৰি ফুৰে হা কি কলি তই সেই বলিয়াটোৰ লগত মোক ৰিজাইছ হা হা এইটো ব্যায়াম হে বাপেৰে কৈছে নহয় এইটো কৰিলে স্বাস্থ্য ভালে থাকে তেতিয়াহ'লে সেই বলিয়াটো কেলে তেতেৰা পৰি গৈছে কিছুমান অনবৰতা হাঁহি থাকে সেইটো বুজিছে হয় কিন্তু বেয়া নহয় বুজিছ খিনালেও বেয়া নহয় খিনাবৰ কাৰণে কিমান চেষ্টা কৰিছো ন একেবাৰে বেয়া নহয় বুজিছ নাই খিনালেতো ভালে হ'ব বুজিছা কিন্তু এনেকৈ থাকোঁতে যদি বলিয়া হৈ যোৱা সেইটো কিন্তু বেয়া হ'ব বুজিছা মাছলে গৈছিলোঁ ইবাৰ মোক কিয় কথাষাৰ কৈ থৈ গ'ল মই যদি সঁচাকৈ বলিয়া হৈ যাওঁ কি হ'ব বাৰু ই ক'লে হ'ব নেকি হা এখেতে মোক বলিয়া হোৱা কামটো কৰিবলৈ দিব মই বলিয়া হ'লে এখেতৰে বেছি দেখোন ক্ষতি হ'ব কথা ক'বলৈ আহে ভয় হৈছে আকৌ ইহঁতৰ খীণাই যাওঁ বুলি আমাৰ পত্নীবিলাকৰ অত্যাচাৰৰ পৰা মুক্তি পাবৰ কাৰণে এটা সংগঠন খুলিম ভাবকচোন নিজৰ মানুহজনীক সময়মতে চাহ একাপ ভাতকেইটা দিবৰ কাৰণে আপুনি এবাৰ ডাঙৰকৈ কওকচোন কি অৱস্থা হয় চিধা মহিলা সমিতি পাইগৈ থানা পাইগৈ শাৰীৰিক মানসিক নিৰ্যাতন চলাইছে বুলি আমাৰ পুৰুষবিলাকৰ কথা কোনোবাই শুনেনে টিভিটো দেখিব সঁচাই হওক বা মিছাই হওক মাইকী মানুহবিলাকৰহে কথা বাপৰে ভয় খাই গ'ল আপোনাক লগ পাবৰ কাৰণে মই ইয়াত বহি আছিলো ঘৰলৈকে ওলাইছিলো গম পালো আপুনি অফিচলৈ গ'ল বোলে অৰে কিনো এনে ইম্পৰ্টেণ্ট কাম অ' কাকতি মই যি কাম কৰো সদায় ইম্পৰ্টেণ্ট কামেই কৰো অলপ বেছি হ'ল নেকি অৰে আপোনাৰ এই ইম্পৰ্টেণ্ট কামবিলাক সময়ত গৈ জানো বেবেৰী বাং নহয় হেৰি মই বেবেৰী বাং নকৰো মানুহবিলাকেহে কৰে বেবেৰী বাং বাৰু কওকচোন আপোনাৰ কি ইম্পৰ্টেণ্ট কাম কাম মানে
আচ্ছা কাকতি, আমি বহি লৈ কথা পাতো নেকি? থিয় হৈ আলোচনা কৰা কথা নহয়। থিয় থিয় হৈ কথা শুনিলে মই কি মাথা ঘূৰাই ঢাবলাং হৈ যাম নেকি? নহয় হে কাকতি, একচুৱেলি এইবিলাক আলোচনা ফাইভ ষ্টাৰ হোটেলৰ কনফাৰেন্স হলতহে পাতিবলগীয়া কথা। কিজানি ইয়ে এসময়ত ঐতিহাসিক সিদ্ধান্ত বুলি পৰিগণিত হয়। কি কথা কয়, নিজকে কিবা নেতা, কোনোবা ডাঙৰ ৰাষ্ট্ৰৰ নেতা যেন লাগি গৈছে হে। এৰা শুনক, আমি এটা সংগঠন খুলিম। কি ফালতু কথা কয় হে, সংগঠন খোলাৰ নিচিনা থাটলাছ কাম পৃথিৱীত কিবা আছে? কি বাজে কথা কয় হে। হেৰি, যি টি সংগঠন নহয়, আমি এটা বেলেগ সংগঠন খুলিম। যেনে যেনে মই কৈছো, যেনে আমেরিকা রাশিয়ার শান্তি সংগঠন মানে সন্থা, কোরিয়ার শান্তি সন্থা, গছ বচাও সন্থা। ওহ, বেলেগর কথা চিন্তা করে লাভ নাই, আমার নিজের কথা শুনক। আমার পত্নীবিলাকর অত্যাচারের পর মুক্তি পাবর কারণে একটা সংগঠন খুলিম। ভাবকসুন, নিজের মানুষজনীক সময়মতে চাহ একাপ ভাত কেটা দিবর কারণে আপনি এবার ডাঙরকে কোকসুন কি অবস্থা হয়। সিধা মহিলা সমিতি পাই গৈ, থানা পাই গৈ, শারীরিক মানসিক নির্যাতন চলাইছে বুলি আমার পুরুষবিলাকর কথা কোনোবাই শুনে নে? টিভিটো দেখিব, সচায় হোক বা মিছায় হোক, মাইকী মানুহবিলাকৰহে কথা। বেচারা মানুহটোক চাবচোন, টিভিত যেনেকুৱা দেখুৱাব, পৃথিৱীৰ আটাইতকৈ জঘন্য কুখ্যাত মানুহটো এইটোৱেই। সেইবাবে আমি নির্যাতিত পুরুষ সন্থা বুলি এটা সংগঠন খুলিম। কেনে পালে কাকতি? বহু দিনৰ মূৰত আপোনাৰ এই বৈজ্ঞাতি মাথাৰ পৰা অলপমান ভাল চিন্তা এটা ওলাইছে, ধন্যবাদ। নির্যাতিত পুরুষ সন্থা নহয় জানো, কিন্তু দুখেৰে জনাবলৈ বাধ্য হৈছো যে মই সেই সন্থাত থাকিব নোৱাৰিম। মোৰ অকণমান প্ৰব্লেম আছে। কিয়, কিহৰ প্ৰব্লেম? মই আপোনাক ছেক্রেটারি বনালোই, মই প্রেসিডেন্ট হৈছো, মানে মই লিখা পড়া করে অকমান টান পাওঁতো। বেয়া নাপাব, মোর পূর্ণ সমর্থন আছে, কিন্তু মই নোৱাৰিম। মানে কথা হৈছে কি, আমার এও শুনিলে মোক ঘর সোমাবলৈ নিদিব। এটা কাম করক, বরাক দিয়ক। এই বরাইও ভয় কৰিছে, বরাদেও ভয় খাইছে। এটা কাম করক, বুঝেন নাই, কোকসন কোনোবা ডাংবৰলা, নহলে পরিবার ঢুকুয়া, নহলে ডিভোর্সি, তেনেকুৱা কোনোবা এজনক বিচারক, বুঝেন নাই। মোৰ মতে ওলাব, অরে ওলাব, বুঝেন নাই, আপনি চিন্তা করব নালাগে, তেনেহলে মই গৈ থাকো। হ্যাঁ, আমার সংগঠন জিন্দাবাদ, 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 জিন্দাবাদ। আচ্ছা, এনেকুৱা ডাংবৰলা কত আছে বাৰু? অলপ সাহসী মানুহ লাগিব নহয় কাকতি, এনেকুৱা নাই, কথাটো বিচাৰিব লাগিব। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, এয়ারটেল, ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক, গার্মি কোকারো সিম্ফনি, লিভার্ক আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে, ৱেষ্টমল, হিমালয়া স্পার্কলিং হোৱাইট ফ্ৰেজেল, ফি ৱাশ, ক্যান্ডিড ডাস্টিং পাউডাৰ, গুড নাইট এডভান্স এক্টিভ প্লাস, সেভলনৰ সুৰক্ষা এতিয়া নতুন হ্যান্ড ৱাশৰ সৈতে, অন্নপূর্ণা, ঘি ইজ গুড, হৰলিক্স, মেগী নুডলস, সেভেন আপ, হম তো হে লাইক দিছ, হায়ার এসি আৰু ইন্ডিকা ইজি হেয়াৰ কালাৰ।